প্ৰভাত বন্ধু বান্ধৱীসকল, আজি পুৱাৰ শুভেচ্ছা মই আপোনালোকক সকলোকে যাচিছোঁ। আৰু আজি যিহেতু দেওবাৰ, আজি দেওবাৰ দিনটোত আমাৰ মহিলাবিলাকে প্ৰায় চুলিত শ্বেম্পু কৰে আৰু কিছু কিছুৱে আমাৰ চুলিত তেলো লগায়। আমি চুলিত তেলো লগাওঁ আৰু শ্বেম্পুও কৰোঁ। গতিকে আজি যিহেতু মই চুলিত তেল লগাবলৈ লৈছোঁ আৰু এটা ঘৰৰ সৰু এটা হোম ৰেমেডি, কেৱল ইয়াত নাৰিকলৰ তেল আৰু পিঁয়াজ লাগে। আপোনালোকে একেবাৰে চিম্পল হয়, আপোনালোকে নিজে সদায় ব্যৱহাৰ কৰিব পাৰিব। সৰু তেল এটা, এইটো সৰু এটা ককোনাট অইল, নাৰিকলৰ তেল আৰু এনেকুৱা ধৰণৰ যিটো লোকেল পিঁয়াজ বুলি কওঁ আমি, এইটো গাঁৱলীয়া পিঁয়াজ। আৰু যদি আপোনালোকে এইটো পিঁয়াজ নাপায়, তেতিয়া আপোনালোকে বজাৰত আমি যিবিলাক পাকঘৰত ব্যৱহাৰ কৰিবলৈ আনো তেনেকুৱা ধৰণৰ পিঁয়াজ ব্যৱহাৰ কৰিলেও হ'ব, একো কথা নাই। কিন্তু যিমান পাৰে সপ্তাহত আপুনি যদি পাৰে তিনিবাৰ চাৰিবাৰ, যদি আপুনি ঘৰতে থাকে সদায় লগাওঁ বুলি কৰে এক ভাবে, আপুনি তেনেকৈও লগাব পাৰে। যদি আপোনাৰ চুলি একেবাৰে সৰি গৈছে, চুলিখিনি বেয়া হৈ গৈছে, ফাটিছে, তেনেকুৱা ধৰণৰ, তেতিয়া আপোনালোকে সদায় ব্যৱহাৰ কৰিব পাৰে। ব্যৱহাৰ কৰিছোঁ, মই খুব উপকৃত হৈছোঁ। গতিকে আপোনালোকলৈ ভিডিঅ'টো মই প্ৰেৰণ কৰিছোঁ। আহকচোন চাওঁ। এতিয়া মই এই সৰু, ইয়াত লৈছোঁ মই সৰু সৰু পিঁয়াজ। এইটো পিঁয়াজ কয় লোকেল পিঁয়াজ বুলি কয় আৰু এইটো গাঁৱলীয়া পিঁয়াজ। এইটো পিঁয়াজ যদি পায় আপোনালোকে বজাৰত, এইটো লৈ আহিব। এইটো আনিলে খুব ভাল হ'ব, ইয়াৰ যিটো পিউৰিটি সেইটো খুব ভাল। আৰু যদি আপোনালোকে এইটো পিঁয়াজ নাপায়, তেতিয়ালৈকে আপোনালোকে এটা কাম কৰিব পাৰিব। এইটো আমি যিটো ঘৰুৱা আমি পাকঘৰত আমি ব্যৱহাৰ কৰোঁ আমি খাবৰ কাৰণে পিঁয়াজ, সেইটো পিঁয়াজ ব্যৱহাৰ কৰিব পাৰে যদি এইটো পিঁয়াজ নাপায়। আৰু যদি পৰাপক্ষত এইটো পিঁয়াজ আপোনালোকে বিচাৰিবলৈ চেষ্টা কৰিব, যদি পায় আপোনালোকৰ কাৰণে খুব ভাল হ'ব। তাৰপিছত এনেকুৱা ধৰণৰ ককোনাট অইল, আমি চব বজাৰত আমি যিকোনো অইলেই নাপাওঁ, কিয় আমি বজাৰত যেনেকুৱা ধৰণৰ তেলেই নাপাওঁ। কিন্তু আমাৰ কাৰণে সবচে আটাইতকৈ বেছি ভাল হৈছে ককোনাট অইল। হেয়াৰ কাৰণে, চুলিৰ কাৰণে ককোনাট অইল খুবেই ভাল আৰু আমি সকলোৱে জানো। গতিকে দেখিবলৈ বেয়া কিন্তু ইয়াৰ কামটো বহুত ভাল, ই খুব ভাল কাম কৰে। গতিকে মই ককোনাট অইল ইউজ কৰোঁ, আপোনালোকে ককোনাট অইল ইউজ কৰিব। আৰু এইটো সৰু এটা ককোনাট অইল, মই জাষ্ট আপোনালোকক দেখুৱাবৰ কাৰণে মই এইটো ব্যৱহাৰ কৰিছোঁ, এইটো ইয়াত আছে। তাৰপাছত এই পিঁয়াজটোৱে সৰু সৰুকৈ আমি কাটি ল'ম। কাটি লোৱাৰ পাছত আপোনালোকে গ্ৰাইণ্ডাৰ থাকিলে গ্ৰাইণ্ডাৰ দিব পাৰে, আৰু যদি গ্ৰাইণ্ডাৰ দিয়ে তাৰ পেষ্টখিনি একেবাৰে সুন্দৰভাৱে মিহি হৈ আহিব। আৰু যিহেতু মোৰ এইখিনিতে গ্ৰাইণ্ডাৰটো বেয়া হৈছে, গতিকে মই গ্ৰাইণ্ডাৰ আজি ইউজ কৰিব পৰা নাই আপোনালোকক দেখুৱাবৰ কাৰণে। জাষ্ট মই ইয়াত কাটি মই ইয়াতেই সৰুকৈ মিহি কৰি পেষ্ট কৰি ল'ম। আপোনালোকে চাব ভিডিঅ'টো, আপোনালোকে ৰৈ থাকিব। মই প্ৰথমতে এতিয়া পিঁয়াজটো পেষ্ট কৰি ল'ম। ঠিক আছে ফ্ৰেণ্ডছ, এতিয়া মই চাওঁ, এইখিনি মই পেষ্ট বনাই ল'লোঁ। দেখিলে পেষ্টখিনি বনাই এতিয়া মই কি কৰিম, এতিয়া মই এই ককোনাট অইলটো ইয়াতে দি দিম। দেখিছে, আপোনালোকে এনেকুৱা কৰিব, কৰি আপোনালোকে একেৰাহে সপ্তাহত তিনিদিনমান পাৰিলে লগাব, আৰু সদায় পাৰিলে লগালেও একো কথা নাই, ভালেই হ'ব। আপোনালোকৰ চুলিৰ কাৰণে খুব ভাল হ'ব আৰু খুব সোনকালে চুলি গজিব, দীঘল হ'ব, চুলিখিনি খুব চফ্ট হ'ব, কোমল হ'ব, আপোনালোকে দেখিব। তাৰপাছত খুব ভাল ৰিজাল্ট পাব, মই যিহেতু পাইছোঁ সেইকাৰণে মই আপোনালোকক ভিডিঅ'টো কৰি দেখুৱাইছোঁ, যাতে মোৰ বন্ধু বান্ধৱীসকলেও মোৰ ভিডিঅ'টোৰ পৰা অলপ হ'লেও উপকৃত হয়। আৰু মই এনেদৰে কৰিলোঁ, কৰি এতিয়া সুন্দৰকৈ মোৰ চুলিখিনি আগদিনাখন ধুই থৈছোঁ আৰু পৰিষ্কাৰ কৰি এতিয়া লাহেকৈ মই চুলিখিনি গুৰিৰ পৰা সুন্দৰকৈ মই লগাই আনিম। আৰু যদি আপুনি পাৰে নিজেই লগাব, আৰু যদি কোনোবা আপোনাক লগাই দিবলৈ ঘৰত কোনোবা থাকে তেওঁলোকক গুৰিৰ পৰা ভালদৰে লগাই দিবলৈ ক'ব, আৰু আপোনালোকে লগাবচোন, ইয়াৰ পৰা খুব উপকৃত হ'ব আৰু মই উপকৃত হৈছোঁ। গতিকে বিশ্বাস কৰি আপোনালোকে লগাই থাকিব। গতিকে আজি ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিলোঁ। নেক্সট এটা ভিডিঅ'লৈ মই আকৌ আহিম। আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, ভাল লাগিলে কমেণ্ট কৰিব। আৰু কি কওঁ, ইয়াকে কৈ মই ভিডিঅ'টো ইয়াত সমাপ্ত কৰিছোঁ।